Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, আজি মই অন্য এটা টপিক লৈ আহিছো যিখিনি আপোনালোকে জানে, আপোনালোকে ইউজ কৰে, আপোনালোকে তাৰ ভুল থাকিলে কাৰেকচনো কৰে, কিন্তু তাৰ ভিতৰত এনে কিছুমান সিক্ৰেট কথা আছে যিখিনি মই আপোনালোকৰ আগত আজি এক্সপ্লেইন কৰিব ওলাইছো। অন্য কোনো ডাঙৰ বস্তু নহয়, এইকেইটা হল আৰ্টিকল এ এণ্ড ডি। A and D আমি কোড ইউজ কৰো, কেনেকৈ ইউজ কৰো, ইয়াৰ ভিতৰৰ সিক্ৰেট খিনি কি, আৰু আপুনি মই নজনা এনেকুৱা কি আৰ্টিকল আছে, এনেকুৱা কোন পজিশনত আৰ্টিকলটো ইউজ হয়, সেইখিনি মই আপোনালোকৰ আগত আজি কম। গতিকে বন্ধুসকল, উইদাউট ৱেষ্টিং টাইম লেটস গেট স্টাৰ্ট টু দ্য পইণ্ট। ফ্ৰেণ্ডছ, আপোনালোকক এটা ৰিকুৱেষ্ট কৰো, আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব। বেল বুটামটো দবাই ললে আপোনালোকে মোৰ ভিডিঅ'ৰ নটিফিকেশনখিনি সকলোতকৈ প্ৰথমে পাব আৰু মোৰ ভিডিঅ'খিনি সকলোতকৈ প্ৰথমে চাব পাৰিব। গতিকে বন্ধুসকল, আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো। আপুনি মই জানো বহুত ষ্টুডেণ্টেও জানে যে আৰ্টিকল তিনটা, সেই তিনটা হল এ এন ডা। এতিয়া আপুনি মই এইটোও জানো যে কনসোনেন্টৰ আগত এ লাগে, ভয়েলৰ আগত এন লাগে আৰু ডেফিনিট নাউনৰ আগত ডা লাগে। এতিয়া আমাৰ ফাৰ্স্ট ইম্পৰ্টেন্ট কথাটো হল কি, এ আৰু এন এটা ইনডিফিনিট আৰ্টিকল। দ্যাট মিন্স যিখিনি ইনডিফিনিট আৰ্টিকল হয় হেতৰ আগত আমি এ আৰু এন বহাম। আপুনি যেতিয়া ইনডিফিনিট কিছুমান নাউন দেখিব তেতিয়া তাৰ আগত এ আৰু এন বহাব। আৰু দা হল এটা ডেফিনিট আৰ্টিকল। দা মিন্স ডেফিনিট আৰ্টিকল মিন্স যিখিনি এটা নিৰ্দিষ্ট আমি দেখিবলৈ পাওঁ, যেনে দা হিমালয়া, দা ব্ৰহ্মপুত্ৰ, দা ইণ্ডিয়ান ওচেন, যিখিনি এটা ডেফিনিট হয়। আৰু ইনডেফিনিট হল যিখিনি এ বয়, এ গাৰ্ল, এন আমব্ৰেলা, যিটো ইনডিফিনিট হয়। কোনো আমব্ৰেলা আপোনাৰ বহুত আছে, বয় আপোনাৰ বহুত আছে, এ গাৰ্ল, গাৰ্ল মিন্স বহুত আছে, দুনিয়াৰ অসংখ্য গাৰ্ল আছে। আমি কোনো এজন গাৰ্লৰ কথা যেতিয়া কওঁ, এ গাৰ্ল বুলি কওঁ, তেতিয়া কোনো ছোৱালীজনী ডেফিনিট হৈ নপৰে। সেইকাৰণে কোৱা হৈছে যে এ আৰু এন ইনডিফিনিট আৰ্টিকল আৰু দা হল ডেফিনিট আৰ্টিকল। এইটো সদায় মনত ৰাখিব, যেতিয়া ডেফিনিট এটা আৰ্টিকল দেখে তাৰ আগত দা লিখিব। কিন্তু লিখিবলৈ যোৱাৰ আগত কোনবোৰ নাউনৰ আগত বা কোনবোৰ সাবজেক্টৰ আগত কোন দা আৰ্টিকল বহে সেইখিনিওটো জনাটো দৰকাৰ। যেনে কিছুমান ডেফিনিট নাউন বা সাবজেক্ট পালেও আমি দা আৰ্টিকল বহাব নোৱাৰো। গতিকে কোনবোৰ ক্ষেত্ৰত নোৱাৰো, কোনবোৰ ক্ষেত্ৰত পাৰো, আহক এবাৰ চাই লওঁ। আপুনি নিশ্চয় জানে কনসোনেন্টৰ আগত এ বহে আৰু ভাৱেলৰ আগত এন বহে। এতিয়া কথা হল কনসোনেন্টৰ আগত কেতিয়া এন বহে। যদি কনসোনেন্টটো এব্ৰিভিয়েচন হয়, যেনে হি ইজ এন এম এ মাষ্টাৰ অফ আৰ্টছ, তেনেকুৱা ধৰণৰ এব্ৰিভিয়েচন হয়। যেনে এম এল এ, যেনে এম পি, এনেধৰণৰ এব্ৰিভিয়েচন বিলাকৰ লগত আমি এন ইউজ কৰো। আৰু নেক্সট আমি এন ইউজ কৰা কথাটো হল কি, যদি এটা ৱৰ্ড, এটা নাউন এইচেৰে আৰম্ভ হয় আৰু সেই এইচটোৰ প্ৰনাউন্সিয়েচন আৰ নিচিনা হয়, তেতিয়া আমি তাৰ আগত এন ইউজ কৰো। যেনে এন আৱাৰ, এন অনেষ্ট, এন অনাৰেবল, এনেবোৰ সাবজেক্টৰ লগত আমি এন ইউজ কৰো যেতিয়া এইচৰ প্ৰনাউন্সিয়েচন আ বা অৰ দৰে হয়। এতিয়া আমি কিছুমান ভয়েলৰ আগত এ ইউজ কৰো। কোনবোৰ এবাৰ চাই লওঁ আহক। আপুনি ওৱানৰ আগত আপুনি কেতিয়াবা এন আৰ্টিকল লিখা দেখিছে নেকি ক'বাত? ওৱানৰ আগত কেতিয়াও এন নহয়, ওৱানৰ আগত সদায় এ হয়। এ ওৱান। Can you give me a 100 rupees note? Can you give me a 100 rupees note? A 1 হয়। আৰু 2 নম্বৰ কথাটো হল কি, এ ইউনিভাৰ্চিটি,
ইউনিভাৰ্চিটি ইউৰে ষ্টাৰ্ট হ'ল কিয় তাৰ আগত এ বহিলে মই পইণ্টটো কৈ দিছো ইউৰ প্ৰনাউন্সিয়েচন যদি ইউৰ দৰেই থাকে তেতিয়া সেই সাবজেক্ট বা সেই নাউনটোৰ আগত সদায় এ বহে যেনে ইউনিভাৰ্চিটি এ ইউনিভাৰ্চিটি ইউনিয়ন এ ইউনিয়ন এনেবোৰ ৱৰ্ডৰ আগত সদায় এ লিখিব The next আমি আলোচনা কৰো দা আৰ্টিকলৰ ওপৰত মই জাস্ট আপোনালোকৰ যিখিনি টাফ হয় যিখিনি বহুত মানুহে নাজানে সেইখিনি কথাহে মই জাস্ট এক্সপ্লেইন কৰিছো মই গোটেই সমগ্ৰ আৰ্টিকল খিনি টানি আনিব বিচৰা নাই এতিয়া আমি হও দা এতিয়া মই জাস্ট কৈ গলো যে এ ইউনিভাৰ্চিটি ইউনিভাৰ্চিটিৰ আগত এ বহে ইউনিভাৰ্চিটিৰ আগত দা কেতিয়াবা বহিবনে ফৰ এক্সাম্পল হি ৰিচ ইন ইউনিভাৰ্চিটি তাৰ আগত কি হ'ব এ ইউনিভাৰ্চিটি আমি দা ইউজ কৰিব পাৰিম কেনেকৈ পাৰিম মই এটা এক্সাম্পলৰ দ্বাৰা আপোনালোকক বুজাই দিছো হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দিল্লী হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ গুৱাহাটী ধৰিব পাৰিছে শুনক হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দিল্লী যদি ইউনিভাৰ্চিটিখনৰ পাছত তাৰ ঠাইৰ নাম প্লেছৰ নাম উল্লেখ থাকে তেতিয়া ইউনিভাৰ্চিটিৰ আগত দা বহে হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দিল্লী হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ গুৱাহাটী কাৰণ কিয় ইউনিভাৰ্চিটিৰ পিছত প্লেছৰ নাম মেনশন আছে গতিকে এনেবোৰ সেন্টেন্সত আমি দা আৰ্টিকল ইউজ কৰো নেক্সট আৰু এটা পইণ্ট জানি লোৱা হওক ল্যাঙ্গুৱেজ ভাষা ভাষাৰ নামৰ আগত কেতিয়াও কোনো আৰ্টিকল নবহে হি স্পিক্স ইংলিছ হি স্পিক্স মাৰাঠী হি স্পিক্স তেলেগু she speaks গুজৰাটী তাৰ আগত কোনো আৰ্টিকল নালাগে কিন্তু আমি এই ল্যাঙ্গুৱেজৰ নামৰ আগত দা আৰ্টিকল ইউজ কৰিব পাৰো কেনেকৈ পাৰো আহক চাই লওঁ হি স্পিক্স দ্য ব্ৰিটিছ ইংলিছ ল্যাঙ্গুৱেজ হি স্পিক্স দ্য মাৰাঠী ল্যাঙ্গুৱেজ হি স্পিক্স দ্য Telugu language. She speaks the Assamese language. কিবা ডিফাৰেন্স ধৰিব পাৰিছে শুনক যদি ভাষাটোৰ নামৰ পিছত ল্যাঙ্গুৱেজ ৱৰ্ডটো সেন্টেন্সটো থাকে যেনে আসামিজ ল্যাঙ্গুৱেজ ইংলিছ ল্যাঙ্গুৱেজ এই ল্যাঙ্গুৱেজ ৱৰ্ডটো যদি ভাষাটোৰ নামৰ পিছত উল্লেখ কৰা হয় then we can use the article দা আৰ্টিকলটো আমি কেতিয়া ব্যৱহাৰ কৰিব পাৰো যদি ভাষাটোৰ নামৰ পিছত ল্যাঙ্গুৱেজ বুলি ৱৰ্ডটো মেনশন থাকে সেন্টেন্সটোত তেতিয়া আমি দা ইউজ কৰিব পাৰো আৰু মই ভিডিওটোৰ আৰম্ভণিতে কৈছিলো যে দা আৰ্টিকল ডেফিনিট আৰ্টিকল যিখিনি ডেফিনিট হয় দা মহাভাৰত দা হিমালয়া দা কাঞ্চনজঙ্ঘা এইখিনি হল ডেফিনিট আৰ্টিকল যেনে দা সান দা মুন এইবিলাক হল ডেফিনিট আৰ্টিকল এই নাউনবোৰৰ আগত আপোনাৰ সদায় দা আৰ্টিকল ইউজ হয় গতিকে বন্ধুসকল আশা কৰো আপোনালোকে বুজি পালে যদি ভিডিওটো ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব সো ফ্ৰেণ্ডছ থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও